পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা ৰূপায়িত হৈ থকা আঁচনিসমূহৰ বিষয়ে সজাগতা সৃষ্টিৰ উদ্দেশ্যে আজি সজাগতাৰ প্ৰয়াসেৰে প্ৰত্যয় যাত্ৰা নামেৰে এই চাইকেল যাত্ৰা সকলোৰে পৰিচিত পেৰাচাইকেলিষ্ট ৰাকেশ বণিক ডাঙৰীয়াই সমগ্ৰ অসমতে উজনি নামনি আৰু মধ্য অসমত তেখেতে এই সজাগতামূলক যাত্ৰাৰ বাবে আজি শুভ উদ্বোধনী কৰিছে। আমি আশা ৰাখিছোঁ এই সজাগতামূলক যাত্ৰাৰ দ্বাৰা আমাৰ ৰাকেশ বণিকে যিখিনি যাত্ৰা এই 20-দিনীয়া কাৰ্যসূচী, এই কাৰ্যসূচীৰ দ্বাৰা আমাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দ্বাৰা ৰূপায়িত আঁচনিসমূহৰ বিষয়ে ৰাইজৰ মাজত অধিক সজাগতা সৃষ্টিৰ লগতে ৰাইজৰ লগত এক বিভাগটোৰ লগত এটা মধুৰ সম্পৰ্ক গঢ়ি উঠিব বুলি আমি আশা ৰাখিছোঁ। আমাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী শ্ৰীযুত নৱ কুমাৰ দোলে ছাৰক মই ধন্যবাদ জনাম। আৰু মই এইটো ৰাইড 20-দিনীয়া ৰাইড অলৰেডি ছাৰে গোটেইখিনি কথা ক'লেই। চ' এইটো হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ যিমান আঁচনি আছে সেই আঁচনিসমূহৰ বিষয়ে মই সমগ্ৰ অসমবাসীৰ আগত আৰু ভালকৈ উত্থাপন কৰিবৰ কাৰণে এইটো ৰাইড কৰিছোঁ। কাৰণ কি, আমাৰ কমন মানুহবোৰে, গাঁৱৰ মানুহবোৰে সিমান আমাৰ এৱেৰ নহয় আঁচনিবোৰৰ কাৰণে। চ' মোৰ এই চাইকেল যাত্ৰাৰে মই ভাবিছোঁ যে সমগ্ৰ অসমত মই এটা প্ৰচাৰ মানে চলাব পাৰোঁ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মানে গোটেই আঁচনিসমূহৰ কাৰণে। চ' এইটোৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু গোটেই অসমবাসীক ব্লেছ কৰিব কৈছোঁ, যাতে ব্লেছ কৰক ছাকচেছফুল্লি, যাতে আমি এইটো ৰাইড কমপ্লিট কৰিব পাৰোঁ। হয়, এইটো মোৰ গুৱাহাটীৰ পৰা ষ্টাৰ্ট হ'ব। গুৱাহাটীৰ পৰা আমি প্ৰথম আজি মোৰ হ'ব বকো, বকোৰ পৰা মই গোৱালপাৰা, গোৱালপাৰাৰ পৰা মোৰ হ'ব বৰপেটা ৰোড, বৰপেটা ৰোডৰ পৰা হ'ব বাইহাটা চাৰিআলি, বাইহাটা চাৰিআলিৰ পৰা হ'ব মোৰ মংগলদৈ, মংগলদৈৰ পৰা হ'ব মোৰ তেজপুৰ। তো তেনেকৈ তেজপুৰৰ পৰা মই লখিমপুৰ ধেমাজি, ধেমাজিৰ পৰা বগীবিল হৈ মই ডিব্ৰুগড়, ডিব্ৰুগড়ৰ পৰা মই ধলাশদিয়া, ধলাশদিয়াৰ পৰা মই তাৰ পৰা বেক কৰি নামৰূপ নাজিৰা হৈ শিৱসাগৰ, শিৱসাগৰৰ পৰা নগাঁও, তাৰপিছত আমি গুৱাহাটী আকৌ পাম। এইটো 20-দিনীয়া এটা যাত্ৰা হ'ব।